প্ৰিয় দৰ্শক, আমাৰ হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে ইংৰাজী বিষয়ৰ লগত জড়িত কিছুমান MCQ প্ৰেক্টিচ ইতিমধ্যে হৈ গৈছে আৰু এই ভিডিঅ'তে আমি পুনৰ তাকেই দোহৰাম। এই ভিডিঅ'টিত মই বিশেষকৈ প্ৰাধান্য দিছোঁ এডভান্স ৰাইটিং স্কিল। এডভান্স ৰাইটিং স্কিলৰ লগত জড়িত স্পেচিয়েলি 10 আৰু 12 ইয়াৰ লগত জড়িত বহুত প্ৰশ্ন আহে। মানে আমি যদি ক্লাছ 10 আৰু 12ৰ ইংৰাজী বিষয়টো চাওঁ, তাত যিটো গ্ৰামাৰ ছেকশ্যনত এডভান্স ৰাইটিং স্কিলৰ প্ৰশ্নবোৰ আহে, তাৰে বেছিভাগ কনচেপচুৱেল প্ৰশ্নবোৰ দিয়ে, যিটো আমি ক্লাছ 10 আৰু 12 দুয়োটাতে দেখা পাইছোঁ। গতিকে তাকেই ফ'কাছ কৰি এই প্ৰশ্নকেইটা মই বনাইছোঁ। আশা কৰোঁ এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকৰ কিছু লাভ হ'ব। তো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য প্ৰাইমেৰী পাৰ্পছ অফ এ ৰিপৰ্ট? ৰিপৰ্টৰ প্ৰাইমেৰী পাৰ্পছটো কি হয়? গ্ৰামাৰটো বাৰু আহিবই, গ্ৰামাৰৰ লগত এই এডভান্স ৰাইটিং স্কিলৰ লগত জড়িত বহুত প্ৰশ্ন আহে। গতিকে আপোনালোকে নাভাবিব যে মই আপোনালোকক মিছলিডিং কৰিছোঁ। মানে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ এনালাইজ কৰি মই যিটো পাইছোঁ, মই সেইটোৱে ইয়াত আনিবলৈ চেষ্টা কৰিছোঁ, কাৰণ যিহেতু ডিটেইল চিলেবাছটো দিয়া নাই আৰু হয়তো ইন ফিউচাৰ দিবও পাৰে, আৰু যদি নিদিয়ে মই কোৱাটো নাহিলে বুলি নক'ব, কাৰণ যদি আপোনালোকে সেইটো কথা কয় সেইটো মূৰ্খামি হ'ব। তো মোৰ ভিডিঅ'বোৰক জাষ্ট ছেকেণ্ডেৰী চ'ৰ্চ বুলি ধৰি পিনি চালেই হ'ল। যদি অলপমান হ'লেও যদি কিবা এটা পেটাৰ্ণত ইনফ্লুৱেঞ্চ হয় তেতিয়াতো ভাল কথা, নহ'লেতো নাই। কিন্তু নহ'লে আপোনালোকে কিবা এটা শিকি যাব, যিটো ইনডাইৰেক্টলি হেল্প হ'বই। তো হোৱাট ইজ দ্য প্ৰাইমেৰী পাৰ্পছ অফ এ ৰিপৰ্ট? প্ৰাইমেৰী পাৰ্পছ অফ এ ৰিপৰ্ট কি হয়? টু এণ্টাৰটেইন দ্য ৰিডাৰ, টু প্ৰভাইড ফেক্টুৱেল ইনফৰমেশ্যন, টু পাৰ্চুৱেট দ্য ৰিডাৰ, নে টু এক্সপ্ৰেছ পাৰ্চনেল অপিনিয়নছ? তো শুদ্ধ উত্তৰ হ'ব টু প্ৰভাইড ফেক্টুৱেল ইনফৰমেশ্যন। যদি এটা ৰিপৰ্টত ফেক্টুৱেল ইনফৰমেশ্যন নাথাকে আৰু আমি যদি মাত্ৰ এণ্টাৰটেইনমেণ্ট কাৰণে ইউজ কৰোঁ, পাৰ্চনেল অপিনিয়ন কাৰণে ইউজ কৰোঁ, ৰিডাৰক পাৰ্চুৱেট কৰিবলৈ ইউজ কৰোঁ, তেতিয়াহ'লে ইয়াৰ মুখ্য উদ্দেশ্য সেইটো নহ'বগৈ মানে। ঠিক আছে। নম্বৰ 2, which section of a report provides a brief overview of the contents? তলৰ কোনটো ছেকশ্যনে এটা ৰিপৰ্ট ৰাইটিঙৰ বা এটা ৰিপৰ্টৰ ব্ৰিফ অভাৰভিউটো মানে জিলিকি উঠায়? ইণ্ট্ৰডাকশ্যনটোৱে কৰে নে কনক্লুজনটো, নে এবষ্ট্ৰেক্ট, নে বডি? তো শুদ্ধ উত্তৰ হ'ব এবষ্ট্ৰেক্ট। এবষ্ট্ৰেক্টতে মেক্সিমাম যিবোৰ কথা, মেইন কথা, সেইবোৰ মিনিমাইজ কৰি লিখি থোৱা থাকে। নেক্সট প্ৰশ্ন, হোৱাট ডাজ দ্য এক্সিকিউটিভ ছামাৰী ইন এ ৰিপৰ্ট কণ্টেণ্ট? ৰিপৰ্টত এক্সিকিউটিভ ছামাৰী বুলি এটা অংগ থাকে, তাত থাকেনো কি? A detailed analysis of all sections, a summary of the entire report, a list of references, নে personal opinions of the author? তো আপোনাৰ শুদ্ধ উত্তৰটো হ'ব a summary of the entire report. নেক্সট প্ৰশ্ন, in a formal report, এটা ফৰ্মেল ৰিপৰ্টত where is the table of contents usually placed? টেবল অফ কণ্টেণ্ট যিটো সূচীপত্ৰ বুলি আমি অসমীয়াত কওঁ, সেইটো ক'ত ৰখা হয়? After the introduction, at the end of the report, before the introduction, it is not included in formal report. শুদ্ধ উত্তৰ হ'ব before the introduction. ইণ্ট্ৰডাকশ্যনৰ আগত থাকে। আপোনালোকে যেতিয়া জবটো পাই টিচিং কৰিব, তাতটোতো এইবোৰ ইমান ডিটেইলতো শিকাব নালাগে, কিন্তু আপোনালোকৰ কনচেপ্টবোৰ চালি জাৰি চাব বিচাৰে যে ৰিপৰ্ট ৰাইটিং মানেনো কি, কেনেকৈ লিখা হয়, এইটো জানে নে নাই। মানে মই প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ এনেকুৱা দেখিছোঁ, মই অলৰেডি সেইবোৰ ডিছকাছ কৰিছোঁ। নেক্সট, which of the following is not a characteristics of a good report? তলৰ কোনটো ভাল এটা ৰিপৰ্টৰ বৈশিষ্ট্য নহয়? একুৰেচি, ব্ৰেভিটি, কমপ্লেক্সিটি, ক্লেৰিটি? এয়া হ'ব কমপ্লেক্সিটি। যদি এটা ৰিপৰ্ট খুব জটিল হয় তেতিয়াহ'লে সেইটো কামেই নাই, কাৰণ ৰিপৰ্টটো সদায় চিম্পল আৰু কম মানে শব্দত লিখা হয়। পঢ়িলে লগালগ যাতে ব্ৰেইনে কেটচ কৰে। পঢ়ি আছে 20 বাৰ পঢ়িছে, বুজা নাই, তেতিয়াহ'লে সেইটো থিয়ৰী হৈ গ'ল, সেইটো ৰিপৰ্ট হৈ থকা নাই। সেইকাৰণে কমপ্লেক্সিটি মেটাৰ কৰে। নেক্সট,
which section of a report presents detailed findings and evidence তো report writing কোনটো সেকশনত খুব বহল ভিত্তিত বিতংকৈ ফাইন্ডিং কি ফাইন্ডিং পালে কি প্ৰমাণ পালে কি এভিডেন্স পালে হেবোৰ উল্লেখিত থাকে কনক্লুজন ইন্ট্ৰোডাকশন বডি সামাৰি তো শুদ্ধ উত্তৰ হ'ব বডি নেক্সট প্ৰশ্ন what should a conclusion in a report focus on ৰিপৰ্টৰ কনক্লুজন সামৰণিত কি ফোকাস কৰা হয় introducing new ideas summarizing key points and recommendations providing unnecessary details নে repeating the introduction তো শুদ্ধ উত্তৰ হ'ব summarizing key points and recommendations next প্ৰশ্ন in report writing what is an appendix report writing on আমি প্ৰায় appendix to ব্যৱহাৰ কৰো এটো হয় নেকি the main body of the report a section containing additional material like charts graphs or documents the introduction to the report a brief summary of the report to শুদ্ধ উত্তৰ হ'ব এয়া a section containing additional material like charts graphs or document মানে appendix মানে extra কে আমি এটা পেজ ভৰাই দিওঁ তাত যত আমি এটো লিখো যে যিবোৰ বস্তু আমি ভিতৰত আমি লিখিবলৈ টাইম মানে স্পেস নাপালো হেকাৰণে এক্সট্ৰাকে লিখি দিলো যে আমি কি এক্সট্ৰা বস্তু ব্যৱহাৰ কৰিছো ইয়াত যেটো আমি ইয়াতে ভৰাব পৰা নাই হেতু আপুনি এপেন্ডিক্সত লিখিব লাগে কিতাপৰ কথা আপুনি লিখিব পাৰে নেক্সট প্ৰশ্ন what is typically included in the methodology section of a report ৰিপৰ্টৰ মেথডোলজি বুলি এটা ভাগ থাকে তাত কি ভৰোৱা হয় সাধাৰণতে the conclusions the process or approach used for research or investigation personal reflections and recommendations to শুদ্ধ উত্তৰ হ'ব the process or approach used for research or investigation next প্ৰশ্ন what is the ideal tone for formal report writing formal report writing ideal tone to কি হয় হুৰটো মানে কেনেকুৱা হয় সাধাৰণতে casual and friendly sarcastic and humorous formal and objective personal and emotive তো শুদ্ধ উত্তৰ হ'ব সদায় ফৰ্মেল হ'ব লাগে আৰু অবজেক্টিভ আৰু থাৰ্ড পাৰসনত লিখা হ'ব লাগিব মই কৰিছো মই গৈছো তেনেকুৱাকে হেতু লিখা না যায় মানে ওকে নেক্সট প্ৰশ্ন আমি গৈছো এতিয়া Précis writing প্ৰায় আমাৰ ইংৰাজী গ্ৰামাৰত অন্তৰ্ভুক্ত হয় বিভিন্ন পৰীক্ষাটো আহে আৰু প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ মোষ্ট প্ৰবেবলি 2013 চনৰ তাত Précis writing লগত জড়িত কেইটামান প্ৰশ্ন দেখা পাইছিলো তো ইয়াত মই তাৰ লগত জড়িত প্ৰশ্ন ভৰাইছো what is the primary purpose of a Précis primary উদ্দেশ্যটো কি to rewrite the entire text in detail ne to summarize the main ideas in a concise form ne to criticize the original text ne to lengthen the original text with added details শুদ্ধ উত্তৰ হ'ব আপোনাৰ to summarize the main ideas in a concise form এটো মানে Précis মানে হৈছে যদি 20 লাইনত এটা বস্তু লিখা আছে তাক আপুনি 5 লাইনত লিখি হেক কৰি দিব লাগিব হেয়া হৈছে Précis হাৰাংখটো হেয়া আৰু Précis মানে হৈছে হাৰাংখই বাৰু মেইন আইডিয়া মেইন পইণ্ট মেইন আৰ্গুমেন্ট খিনিকে আপুনি ভৰাব Précis দিছে 20 লাইন আপুনি লিখি দিছে 25 লাইন তেতিয়াহলে that will not be called a Précis writing হেতু বেলেগে হৈ যাব কিবা এটা next which of the following is not a feature of a good Précis তলৰ কোনটো Précis writing মানে এটা ভাল গুণ নহয় brevity clarity lengthiness objectivity তো শুদ্ধ উত্তৰ হ'ব lengthiness মানে এইটো ভাল ফিচাৰ নহয় এইটো থাকিবই না লাগে brevity সূক্ষ্মতা থাকিব লাগে clarity স্পষ্টতা থাকিব লাগে objectivity কি উদ্দেশ্য লৈ হেতু লিখিছে হেতু থাকিব লাগিব lengthiness খুব দীঘল হলে আৰু Précis একেবাৰে অপোজিট হৈছে lengthiness এটো থাকিবই নহব next প্ৰশ্ন when writing a Précis what should be omitted from the original text যেতিয়াই আমি Précis writing কৰো original যেটো আমাক প্ৰশ্ন দিয়া থাকিব টেক্সট যেটো থাকিব প্যাসেজ যেটো থাকিব তাৰ পৰা আমি কি বস্তু আমি এৰাই চলো বা আমি বাদ দি দিও
key arguments, examples, illustrations and unnecessary details, main ideas নে topic sentences তো শুদ্ধ উত্তৰ হ'ব examplesবোৰ বাদ দিওঁ আমি illustrationsবোৰ বাদ দিওঁ আৰু unnecessary detailবোৰ বাদ দিওঁ next what should a good Précis retain from the original passage এটা ভাল Précis writingত কি মেইন বস্তু অৰিজিনেল টেক্সট বা পেছেজৰ পৰা ধৰি ৰখা হয় exact length of the original text ne the order of ideas and the main argument ne personal opinions of the writer ne detailed descriptions to শুদ্ধ উত্তৰ হ'ব আপোনাৰ the order of ideas and main idea argument to আপুনি হে মেইন যেটো তাত তৰ্ক আগবঢ়াইছে আপুনি হেতুক ধৰি ৰাখিব লাগিব আৰু যি ধৰণে আইডিয়াছবোৰ মানে শৃংখলাবদ্ধভাৱে তেওঁ হেতু প্ৰয়োগ কৰিছে বা তাত সন্নিবিষ্ট কৰিছে হেতু আপুনি ধৰি ৰাখিব লাগিব তেতিয়াহে মানে আপোনাৰ উদ্দেশ্যটো পূৰণ হ'ব নেক্সট প্ৰশ্ন which of the following best describes the tone of a good Précis মানে ভাল এটা Précis writing তাৰ টোনটো কেনেকুৱা হোৱা উচিত biased and emotional neutral and objective casual and humorous ne aggressive and critical to শুদ্ধ উত্তৰ হ'ব neutral and objective একেবাৰে neutral কো হেতু লিখা হ'ব লাগিব মানে আপুনি কোনো সাইডে যাব নহব আৰু এটা objective mindset লৈ থাকিব লাগিব তাত উদ্দেশ্য লৈ আৰু মানে এটা মানে আইডিয়া লৈ হেতু যাব লাগিব next what is the correct approach when writing a Précis writing কৰোঁতে আমি কোনটো ৰাস্তাটো লওঁ using direct quotations from the text নে paraphrasing the original text in your own words নে including your personal interpretations নে avoiding key points of the original text তো শুদ্ধ উত্তৰটো হ'ব paraphrasing the original text in your own word তো আপুনি যিমান পাৰে নিজৰ ভাষাত নিজৰ শব্দত নিজৰ বাক্যত সৃষ্টিশীলতা মানে ভৰাই ক্ৰিয়েটিভিটি ভৰাই তাক লিখিব লাগিব প্যাৰাফ্ৰেজ কৰিব লাগিব ইফ ইউ ইউজ সেম টু সেম তেতিয়াহ'লে হেতু ভুল হ'ব সেম টু সেম কেতিয়াও লিখা নহয় আপুনি নিজৰ ষ্টাইলত প্যাৰাফ্ৰেজ কৰি লিখিব লাগিব এটো কাৰেক্ট এপ্ৰোচ এটো নেক্সট হাউ শুড এ Précis start Précis আৰম্ভণিটো কেনেকুৱা হোৱা উচিত A. By stating the original author's name and the central theme of the text. Ne B. With a question. C. By giving your opinion on the text. Ne with a lengthy introduction. শুদ্ধ উত্তৰটো হ'ব Précis সদায় by stating the original author's name and the central theme of the text. সদায় আমি অথৰৰ নামটোক লম তাক হেতু মানে আমি হেতু acknowledge কৰিম আৰু সেন্ট্ৰেল থিমটো যেটো হয় হেতু আমি ভৰাম মানে হেতু আৰম্ভণতে কৰিম মানে আমি হেতু নেক্সট ইন Précis writing what should be the relationship between the Précis and the original text Précis writingৰ যেটো মানে মূল যেটো বডি হ'ব তাৰ লগত অৰিজিনাল টেক্সটৰ মাজৰ ৰিলেচনটো কেনেকুৱা হোৱা উচিত The Précis should be more detailed than the original. The Précis should faithfully represent the meaning of the original text. The Précis should introduce new ideas not present in the original. The Précis should avoid the main points of the original text. শুদ্ধ উত্তৰটো হ'ব The Précis should faithfully represent the meaning of the original text. তো যেটো original text দিছে Précis লিখিবলৈ হেতু যাতে আপুনি তাৰ মিনিংটো যাতে খেলিমেলি কৰি নিদিয়ে মিনিংটো যদি আপুনি খেলিমেলি কৰি দিয়ে তেতিয়াহলে that will not be called a Précis writing বুঝছে নহয় হেতু খেলিমেলি হ'ব তো হেতু কৰাটো অনুচিত next what should a Précis writer avoid while summarizing the original text যেতিয়া এজন ব্যক্তিয়ে বা যেতিয়া এজন Précis writer-এ Précis লিখিব তেতিয়া তেওঁ সামাৰাইজ যেতিয়া অৰিজিনাল টেক্সটৰ পৰা সামাৰাইজ কৰিব তেতিয়া তেওঁ মানে কি বস্তুটো এৰাই চলা উচিত including the main ideas using their own words
changing the meaning or tone of the original text নে retaining the structure of the original text তো শুদ্ধ উত্তৰ হ'ব changing the meaning or tone of the original text তো কোনো কাৰণতে আপুনি যিটো প্ৰশ্ন দিয়া থাকিব প্ৰেছি লিখিবলৈ কাৰণে হেইটোৰ মিনিংটো আৰু টোনটো যাতে আপুনি চেঞ্জ কৰি নেপেলায় Next, what is the ideal length of a Précis in relation to the original text? তো কৈছে যে ideal length of a Précis writing কি হয় original textত বোলে let's say 20 লাইন দিছে তেতিয়াহ'লে ideal length কিমান হোৱাটো উচিত about the same length বোলে same হ'ব তেনেকুৱা নেকি 1/4 to 1/3 of the original text 1/4 হ'ব নে মানে 1/4 পৰা 1/3 original text or ne longer than the original text ne bole original koi bahut dighol ne twice the length of the original ne bole original koi double to huddha uttor to hobo 1/4 to 1/3 of the original text bujile nohoy 1/4 to 1/3 মই এটো কলি অথনি যদি 5 লাইন হয় আপুনি 2 লাইনত হেক কৰিব পাৰিব লাগিব আৰু এটো পঢ়া যায় Next प्रश्न What is the main purpose of a poster writing বা poster? Posterৰ মুখ্য উদ্দেশ্যটো কি? To provide detailed in-depth information, to visually convey key information quickly and effectively, to confuse the reader, to entertain with stories. কোনটো হ'ব? Poster. শুদ্ধ উত্তৰ হ'ব to visually convey key information quickly and effectively তো poster writing এইভাবে কৰা হয় যাতে মূল যিবোৰ তথ্য থাকে তাক সহজতে আৰু ফলপ্ৰসূভাৱে আৰু হুনকালে আমি ভৰাব পাৰো আৰু মানুহৰ আকৰ্ষণ মানে মানুহক আকৰ্ষিত কৰিব পাৰো Next, which of the following is not a characteristics of an effective poster? তো তলৰ কোনটো ফলপ্ৰসূ poster writing-ৰ বৈশিষ্ট্য নহয় বুলি কৈছে clear and concise text engaging visuals or graphics lengthy paragraphs নে large and readable fonts তো শুদ্ধ উত্তৰ হ'ব আপোনাৰ lengthy paragraph যদি lengthy paragraph আপুনি পোষ্টাৰত লিখি দিয়ে তেতিয়াহ'লে কোনেও হেতু চাই থকাৰ মানে ধৈৰ্য নাই হেবাবে যেতিয়া আপোনালোকে ক'বাত পোষ্টাৰ দেখে খুব কম শব্দ লেখা থাকে ধুনিয়া ষ্টাইলত লিখে বিভিন্ন ধৰণৰ ভিজুৱেলাইজ ইমেজ তাত মানে ইউজ কৰে তেনেকুৱা কৰে মানে বুজি পালে তো লেংদি প্যাৰাগ্ৰাফ যদি কৰে হেতু নহব আৰু কোনো নপঢ়ে what should be the focus when designing a poster এটা ডিজাইন কৰোতে আমি কি ফোকাস কৰাটো উচিত complex wording eye-catching design with a clear message, detailed analysis, lengthy explanations. তো শুদ্ধ উত্তৰ হ'ব eye-catching design with a clear message. তো একেবাৰে eye-catching, চকুত লগা হ'ব লাগিব আৰু একেবাৰে স্পষ্ট তাত বাৰ্তা থাকিব লাগিব। বুজি পালে? কম শব্দ, স্পষ্ট শব্দ। Next প্ৰশ্ন, what is the role of visuals in a poster? তো পোষ্টাৰত ভিজুৱেলৰ ৰোলটো কি to decorate the poster without adding meaning to support and enhance the message of the text to distract the audience নে to replace all written content তো শুদ্ধ উত্তৰ হ'ব to support and enhance the message of the text তো আমি যেতিয়াই পোষ্টাৰত এটা ইমেজ ভৰাও ইমেজ তাত ড্ৰ কৰোঁ তেতিয়া আমি সদায় এইটো কথাটো ভবা উচিত যে এটো কিমান ৰেলেভেন্ট হয় মেছেজটো দিছে কিবা এটা ফটোটো দিছে কিবা এটা যদি তাত মানে সামঞ্জস্যৰ যদি অভাৱ হয় তেতিয়াহলে কিন্তু হেতু সমস্যা বাঢ়িব হেতু মানে মেন তা কাম নহবগে আৰু নেক্সট what is the ideal tone for the language used in পোষ্টাৰৰ যেটো ল্যাঙ্গুৱেজ হ'ব তাৰ আইডিয়াল টোনটো কি হ'ব ফৰ্মেল এণ্ড টেকনিক্যাল ক্যাজুৱেল এণ্ড কলোকুৱেল মানে যেটো আমি ঘৰুৱা ভাষাত কথা পাতো তেনেকুৱা নেকি ক্লিয়াৰ পাৰসুৱেচিভ এণ্ড ডাইৰেক্ট নে কনফিউজিং এণ্ড কমপ্লেক্স তো শুদ্ধ উত্তৰ হ'ব ক্লিয়াৰ হ'ব লাগিব স্পষ্টতা পাৰসুৱেচিভ মানে মানুহে পঢ়ি মানে মানুহে যাতে এটো ফিল কৰে যে হয় এটো মানে কৰিব লাগিব বা এটো কিনিব লাগিব মানে তেনেকুৱা এটা বস্তু যাতে তেওঁলোকৰ মূৰত মানে এটো ক্লিক কৰে আৰু ডাইৰেক্ট স্পষ্টকে আৰু সিধা সিধি কথা ক'ব লাগিব
Next, in poster writing, what is the importance of the title? Poster writing ot title or gurutto to kiman. It can be skipped, bad dia jauk. It should be long and descriptive. Dighol hobo lage, khub bornona koribo lage. It should grab attention and indicate the poster's main message. It should be in small print. Kuntu hobo. শুদ্ধ উত্তৰ হ'ব it should grab attention and indicate the poster's main message. তো চাবলৈ গ'লে পোষ্টাৰ ৰাইটিঙেই হওক বা যিমানে এডভান্স ৰাইটিং স্কিল আছে মেক্সিমাম মানে কথাবোৰে আমাৰ প্ৰেগমেটিক লাইফৰ লগত জড়িত যদি আপুনি অলপমান কমন চেন্স ব্যৱহাৰ কৰিও চায় তো নিশ্চয় শুদ্ধ উত্তৰ বাছি উলিয়াব পাৰিব নেক্সট প্ৰশ্ন what is the best way to organize information on a poster পোষ্টাৰ এটাত আটাইতকৈ ভাল ৰাস্তাটো কি হ'ব য'ত আমি ইনফৰমেশ্যনটো অৰ্গেনাইজ কৰোঁ সংগঠিত কৰোঁ randomly placing text and images using headings subheadings and bullet points to break up information writing lengthy paragraphs of text avoiding visuals তো শুদ্ধ উত্তৰ হ'ব using headings subheadings and bullet points to break up information তো যিমান পাৰে হেডিং ইউজ কৰক সাব হেডিং ইউজ কৰক বুলেট পইণ্ট ইউজ কৰক যাতে ইনফৰমেশ্যনবোৰ ভাঙিব পাৰোঁ আৰু কম শব্দত বেছি কথা ক'ব পাৰোঁ নেক্সট which of the following should be avoided when creating a poster যেতিয়া আমি পোষ্টাৰ এটা সৃষ্টি কৰোঁ তেতিয়া আমি কি বস্তু এৰাই চলা উচিত overcrowding the poster with too much information using bold fonts for key points including relevant images using contrasting colors for readability শুদ্ধ উত্তৰটো হ'ব overcrowding the poster with too much information অসংখ্য বস্তু যদি আপুনি পোষ্টাৰত লিখি দিয়ে তেতিয়াহ'লে সেই পোষ্টাৰটো কোনেও নপঢ়ে next what should be the first step in creating a poster পোষ্টাৰ এটা ক্ৰিয়েট কৰোঁতে প্ৰথম খোজটো কি হোৱা উচিত designing the layout without knowing the content deciding on the message or theme of the poster choosing random images first writing lengthy content before focusing on design তো শুদ্ধ উত্তৰ হ'ব deciding on the message or theme of the poster যেতিয়া আপুনি এটা পোষ্টাৰ লিখিবলৈ লয় তেতিয়া এইটো কথাটো নিজক সোধা উচিত যে ইয়াৰ মেইন মেছেজটো কি বা ইয়াৰ মেইন বিষয়টো কি থিমটো কি next how can you ensure that the poster communicates effectively আপুনি কেনেকৈ এইটো কথা নিশ্চিত কৰিব যে পোষ্টাৰ ৰাইটিঙত যিটো পোষ্টাৰ আপুনি সৃষ্টি কৰিছে হেতুৱে মানে আপুনি কোৱাটোৱে মানে ফলপ্ৰসূ হ'ব use only text with no images focus on visual hierarchy with the most important information standing out use small fonts and complex language provide as much information as possible শুদ্ধ উত্তৰ হ'ব আপোনাৰ focus on visual hierarchy যিমান পাৰে আপুনি দৃশ্য ভৰাবলৈ চেষ্টা কৰক with the most important information standing out তাৰে ভিতৰতে যিবোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ব সেইবোৰ যাতে জিলিকি উঠে হেতু আপুনি ফোকাস কৰক next what is the primary purpose of an advertisement writing or মূল উদ্দেশ্যটো কি to entertain the audience to inform and persuade the audience to take action to confuse the reader to provide lengthy explanation to শুদ্ধ উত্তৰ হ'ব to inform and persuade the audience to take action advertisement writing or মানে বা এডভাৰটাইজ মানুহে যেতিয়া লিখে তো হেতাৰ মুখ্য উদ্দেশ্যটোৱে হৈছে যে মানুহক সেই বস্তুৰ প্ৰতি আগ্ৰহ অনোৱা বা হেতু মানে চেষ্টা কৰা তো ম্যাক্সিমাম টাইমত আমি এইটোৱে কৰোঁ যে তেওঁ সেই ইনফৰমেশ্যনটো দিলু আৰু তেওঁ সেই বস্তুটো কিনিবলৈ বা নিজৰ ঘৰত ব্যৱহাৰ কৰিবলৈ নিজৰ জীৱনত হেতু আনিবলৈ মানে একশনত আমি হেতু চেঞ্জ কৰিব পাৰিব লাগিব ট্ৰান্সফৰ্ম কৰিব পাৰিব লাগিব হেতুৱে ইয়াৰ মূল উদ্দেশ্য which of the following is not a key feature of an effective advertisement তলৰ কোনটো effective advertisementৰ গুণ নহয় clear message attractive visuals complex and technical language call to action শুদ্ধ উত্তৰ হ'ব complex and technical language advertisement হৈছে যিকোনো ব্যক্তিয়ে যদি হেতু পঢ়ে যাৰ অলপ হলেও
জ্ঞান আছে বা যি আখৰ চিনি পায় তেনে ব্যক্তি মানে অলপমান মানে তেওঁ যদি এবাৰো চকু ফুৰাই চায় তেওঁ মানে সেইটো কমপ্লেক্স যদি হয় তেওঁ সেইটো বুজি নাপাব টেকনিকেল ভাষা থাকিলে তেওঁ সেইটো বুজি নাপাব সেইকাৰণে এইটো কেতিয়াও নকৰিব বুলি কৈছে নেক্সট হোৱাট ইজ এ কল টু একশ্যন একশ্যন CTA বুলি এটা কনচেপ্ট আছে এডভাৰটাইজমেণ্ট ৰাইটিঙৰ লগত এইটো জড়িত হয় এইটো হয় কি A random statement in the ad, a specific instruction encouraging the audience to take immediate action, that is, for example, buy now, a detailed explanation of the product, a list of company policies. A specific instruction encouraging the audience to take immediate action. মানে মানুহক হেতু এডভাৰটাইজমেণ্ট পঢ়াৰ লগে লগে এইটো ফিল কৰাব লাগে যে এতিয়াই কিনি লওক নহলে কিন্তু পিছত নাপাবও পাৰে যেনে লিমিটেড সিট বুলি থাকে ক'বাত এতিয়াই কিনক অফাৰ চলি আছে তেনেকুৱা যে গতিকে হেয়াই হৈছে কল টু একশ্যন লকে মানে Next, which of the following is essential for grabbing attention in an advertisement? তলৰ কোনটো attention grab কৰিবলে ধৰি ৰাখিবলে টানিবলে এটা প্ৰয়োজনীয় বস্তু হয় small dull fonts a catchy headline long paragraphs of text complex language তো শুদ্ধ উত্তৰ হ'ব catchy headline খুব মানে আকৰ্ষণীয় এটা শীৰ্ষক দিব লাগিব Next, in advertisement writing, what should the tone generally be? So, advertisement writing or tone to kenekwa hua usit formal and distant, friendly, engaging and persuasive, angry and critical, confusing and unclear. Huddho uttor hobo friendly hobo lage, engaging hobo lage or persuasive. Next, which of the following is the best approach for writing an advertisement? Advertisement writing or babe ataitko bhal pontha to ki. Use long descriptive sentences, focus on concise and impactful language, provide all the details of the product, avoid any visuals. To huddho uttor hobo focus on concise, khub সংক্ষিপ্ত and impactful aru mane prabhav pelabo para bhasha ব্যবহাৰ কৰিব লাগিব What role do visuals play in an advertisement? Advertisementত চিত্ৰ বা যিকোনো এনেকুৱা মানে কথা যিবোৰে মানুহক আকৰ্ষণ কৰিব পাৰে তাৰ ৰোলটো কি ভূমিকাটো কি They are used just for decoration. They enhance the message and grab attention. They are unnecessary in most ads. They should overpower the text completely. They enhance the message and grab attention. এয়া হৈছে শুদ্ধ কথা Next, what should an advertisement focus on? Advertisement এটা কিহত ফোকাস কৰাটো উচিত advertisement writing ত মানে the features of the product, the benefits of the product to the customer, the history of the company, personal stories of the advertiser. শুদ্ধ উত্তৰ হ'ব the benefits of the product to the customer. তো যেতিয়া আপুনি advertisement writing ত যিকোনো প্ৰডাক্টৰ কথা উল্লেখ কৰিছে হেতু কাস্টমাৰৰ কাৰণে কিয় বেনিফিট কিয় হেতু লাভদায়ক হয় হেতু আপুনি তাত কিন্তু স্পষ্টকৈ উল্লেখ কৰিব লাগিব যাতে মানুহে হেতু আগ্ৰহ দেখুৱাই বা লগালগ হেতু একচনলে ৰূপান্তৰিত হয় নেক্সট which of the following is most important for making an advertisement memorable advertisement এতিয়াও মানে ৰাইটিঙৰ ক্ষেত্ৰত হয়তো খুব বেছি নহব পাৰে কিন্তু আমি যদি ভিজুৱেলৰ ক্ষেত্ৰত চাওঁ বহুত আমি দেখা পাইছো ভিডিঅ' ক্ষেত্ৰত এডভাৰটাইজমেণ্ট আজিও আমাৰ ব্ৰেইনত হেতু চলি থাকে বহুত পুৰণি হ'ব পাৰে তো হেতু কিহৰ কাৰণে হয় কাৰণ তাত মানে তেওঁলোকে এনেকুৱা বস্তু এটা ভৰাই যেটো মেমোৰেবল হৈ থাকে ঠিক তেনেকুৱাকে আমি যেটা এডভাৰটাইজমেণ্ট ৰাইটিং কৰো মেমোৰেবল কৰাত কিহে সহায় কৰে a clear and simple message a complex wording technical descriptions na lengthy text শুদ্ধ উত্তৰ হ'ব একেবাৰে সিম্পল আৰু ক্লিয়াৰ মেছেজ যেনে এতিয়া লক নহলে পস্তাওক তেনেকৈ আমি ইউজ কৰিব পাৰো মানে নেক্সট what should be avoided in advertisement writing advertisement যেতিয়া আমি লিখিম তেতিয়া আমি কি বস্তুটো আতৰাই চলিব লাগে overloading the ad with too much information using persuasive language highlighting the unique features of the product adding a call to action শুদ্ধ উত্তৰ হ'ব overloading the ad with too much information আপুনি অসংখ্য যদি বস্তু ভৰাই দিয়ে হেতু কোনো নাচায়
নপঢ়ে next it is related to job application writing what is the primary purpose of a CV curriculum vitae তাৰ মুখ্য উদ্দেশ্যটো কি to entertain the reader to summarize educational background and professional experience to provide personal opinions to list hobbies and interests only শুদ্ধ উত্তৰ হ'ব আপোনাৰ to summarize educational background and professional experience তো আপোনাৰ যিমানবোৰ educational achievement আছে অন্যান্য কথা আছে professional experience আছে সেইবোৰ আপুনি এই CV বা বায়োডাটাৰ জৰিয়তে ধুনীয়াকৈ ডিসিপ্লিন কৈ তাত ভৰাব পাৰে next which of the following should be included in a job application letter তলৰ কোনটো job application letter ভৰোৱাটো জৰুৰী detailed personal history a brief introduction relevant qualifications and a call to action a list of every job ever held irrelevant personal stories to শুদ্ধ উত্তৰ হ'ব a brief introduction এটো ভৰাবই লাগে relevant qualification এটো লাগেই যিবোৰ প্ৰাসংগিক আপোনাৰ কোৱালিফিকেশন আছে আৰু এ কল টু একশন সেইবোৰ লাগিবই next in a CV which section typically follows the personal information to CV এটা personal information ভৰোৱা section থাকে হেতু আমি কি বুলি কম hobbies and interests work experience references নে social media links to শুদ্ধ উত্তৰ হ'ব work experiences হেতুৱে আমাৰ personal বস্তু হ'ব next what is the ideal length of a CV for most job application to যেতিয়া আমি job application এটা লিখিম তেতিয়া ideal length to কিমান থাকিব লাগে 1 page 2 to 3 pages 5 pages it can be as long as necessary শুদ্ধ উত্তৰ হয় 2 বা 3 pages next which of the following should not be included in a biodata আমি যি বস্তু লিখিম হেতু মানে এটা বস্তু নিলিখিলেও হয় বা হেতু লিখিব নালাগে বুলি কয় তো কি হেতু personal identification information educational qualifications complete medical history hobbies and interests তো শুদ্ধ উত্তৰ হ'ব complete medical history আপোনাৰ কি বেমাৰ আছে কি কথা আপুনি হেবোৰ তাত সন্নিবিষ্ট কৰাৰ কোনো প্ৰয়োজন নাই next what is the best way to structure a CV এটা গঠাৰ বা গাঁথনি কৰাৰ best way to কি হয় randomly list experiences and education chronologically or functionally focusing on the most relevant information first only include work experience include only hobbies and interests to শুদ্ধ উত্তৰ chronologically or functionally focusing on the most relevant information first তো আপুনি chronologically মানে ক্ৰমাগতভাৱে বস্তুবোৰ ভৰাব লাগিব ইনফৰমেশনবোৰ জতে ততে জিটি ভৰালে হেতু নহব next in a job application letter writing what should the closing paragraph typically include তো যেতিয়া আমি job application letter লিখো তেতিয়া closing paragraph আমি কি বস্তু ভৰাও a request for a specific salary a thank you and a statement of hope for a follow up personal opinions about the company irrelevant personal anecdotes শুদ্ধ উত্তৰ হ'ব আপোনাৰ thank you a thank you b হ'ব and a statement of hope for a follow up মানে আপোনাক যাতে কন্টাক্ট কৰে আপুনি হেতু অলপমান hope অলপ তাতো ভৰাব লাগে next which of the following is a key element to highlight in a CV ত আমি এটা খুব গুৰুত্বপূৰ্ণ ভাৱে তাত এটা বস্তু ফোকাস কৰাটো প্ৰয়োজন হেতু কি হয় personal details irrelevant to the job skills and achievements relevant to the job applied for lengthy descriptions of previous roles a list of every book ever read শুদ্ধ উত্তৰ হ'ব skills and achievements relevant to the job applied for তো আপুনি যেটো জবৰ কাৰণে এপ্লাই কৰিছে তাৰ বাবে প্ৰয়োজনীয় স্কিল আৰু achievement আপোনাৰ যে আছে আপুনি হেতুক আপোনাৰ CVত ফোকাস কৰিবলৈ চেষ্টা কৰিব next when should you tailor your CV for a specific job application কেতিয়া আপুনি আপোনাৰ CV টো কিছুমান বেলেগ চাকৰি মানে নিৰ্দিষ্ট চাকৰিৰ কাৰণে নিৰ্দিষ্ট ধৰণে এপ্লিকেশনটো টেইলাৰ কৰিব মানে কাটকুট কৰি মিলাব always
only when applying for a prestigious job. It's not necessary to tailor it only if you have time. শুদ্ধ উত্তৰ always. আপুনি প্ৰতিটো চাকৰিৰ কাৰণে বেলেগ বেলেগকৈ CV কিন্তু বনাব লাগিব। সবৰ কাৰণে এটো এটা হলে নহব। One size does not fit for all. Next, what is the primary difference between a CV and a resume? CV আৰু resume এই দুটাৰ মাজৰ পাৰ্থক্যটো কি? A CV is always longer and more detailed. A resume is shorter and more concise. A resume includes references. A CV doesn't. A CV is used only for academic positions, while a resume is for all jobs. There is no difference. They are interchangeable terms. শুদ্ধ উত্তৰ হ'ব A CV is always longer. কাৰিকুলাম ভিটাইটো সদায় দীঘলীয়া হয় and more detailed আৰু তাত বিতংকৈ কথাবোৰ উল্লেখ থাকে। A resume is shorter. Resume টো বহুত ছুটি থাকে and more concise আৰু বহুত সংক্ষিপ্ত হয়। Next, what is the primary purpose of an expository essay? Essay বিভিন্ন ধৰণৰ ভাগ আছে। তো expository essay ইয়াৰ মুখ্য উদ্দেশ্যটো কি? To entertain the reader, to persuade the reader, to explain or inform the reader about a specific topic, to narrate a personal story. শুদ্ধ উত্তৰ হ'ব to explain or inform the reader about a specific topic. Next প্ৰশ্ন, which of the following is a key feature of a persuasive essay? তলৰ কোনটো persuasive essay মুখ্য বৈশিষ্ট্য হয়? Presentation of facts only, use of emotional appeal and arguments to convince the reader, a detailed analysis of the subject, a narrative style. শুদ্ধ উত্তৰ use of emotional appeal and arguments to convince the reader. Next, what is the primary focus of a descriptive essay? Descriptive essay primary focus to key? To provide a straightforward analysis, to tell a story, to create a vivid picture of a person, place or event using sensory details, to argue a specific point. শুদ্ধ উত্তৰ to create a vivid picture of a person, place or event using sensory details. Next, in a narrative essay, what is typically included? A series of facts and statistics, a personal story or experience with a clear plot, a critical analysis of a theory, and a review of literature. Narrative essay সাধাৰণতে কি থাকে বুলি কৈছে? A personal story or experience with a clear plot. তো প্ৰায় personal story থাকে, experience থাকে, আৰু clear plot থাকে. Next, which of the following is essential in an argumentative essay? Argumentative essay কি বস্তুটো essential হয়? Use of a single perspective, presentation of multiple viewpoints and counter arguments, strictly personal opinions, lengthy descriptions without clear points. তো শুদ্ধ উত্তৰ presentation of multiple viewpoints and counter arguments. Next প্ৰশ্ন, what should be included in the introduction of an essay? Essay introduction আমি কি ভৰাও? Detailed examples, a strong thesis statement and an overview of the main points, a summary of the conclusion, irrelevant information. শুদ্ধ উত্তৰ a strong thesis statement এটা থাকিবই লাগিব and an overview of the main point আৰু main point তাত অলপমান সাৰাংশটো থাকিব লাগিব. Next, which type of essay focuses on the writer's personal feelings and experiences? তো তলৰ কোনটো essay লেখকৰ ব্যক্তিগত অনুভৱ আৰু ব্যক্তিগত যিবোৰ অভিজ্ঞতা তাক মানে বেছি ফোকাস কৰে? Expository essay, descriptive essay, narrative essay, persuasive essay. এটো হ'ব narrative essay. Next, what is the main difference between a formal and informal essay? Formal আৰু informal essay মাজৰ পাৰ্থক্যটো কি? Formal essays are more structured and objective. Informal essays are more personal and conversational. B, informal essays are longer than formal essays. C, formal essays do not have a thesis statement. Number D, informal essays are only written for entertainment. শুদ্ধ উত্তৰ formal essays are more structured and objective. Informal essays are more personal and conversational. Next, in which type of essay would you most likely find a hook at the beginning? তো এনে কি essay type আছে য'ত আৰম্ভণিৰ পৰা কিবা এটা hook থাকে? Descriptive essay, argumentative essay, narrative essay, persuasive essay. তাক ক'ব persuasive. hook মানে
আপোনাক মানে ধৰি ৰাখিছে হুক মানেতো এনেতো সেই বৰশীৰ যিটো বৰশী বাবলৈ যিটো ইউজ কৰা হয় তাকো হুকে কয় তো তেনেকুৱা মানে আপোনাক হুক কৰি থয় সেইটো পাৰ্চুৱেচিভ আপোনাক মানে পতিয়ন নিয়াবলৈ সেইটো লিখা যায় হোৱাট ইজ এ কমন ষ্ট্ৰাকচাৰ ফৰ এছেছ তো কমন ষ্ট্ৰাকচাৰ কি হয় কৈছে ইন্ট্ৰডাকশ্যন বডি পেৰাগ্ৰাফ কনক্লুজন টাইটেল চামাৰী ৰেফাৰেঞ্চেছ ৰেণ্ডম পেৰাগ্ৰাফছ উইথাউট এ ষ্ট্ৰাকচাৰ অনলি বডি পেৰাগ্ৰাফছ শুদ্ধ উত্তৰ ইন্ট্ৰডাকশ্যন থাকিব বডি পেৰাগ্ৰাফ থাকিব কনক্লুজন থাকিব নেক্সট হোৱাট ইজ দ্য প্ৰাইমেৰী পাৰ্পজ অফ নোট টেকিং নোট টেকিঙৰ মূল উদ্দেশ্যটো কি টু ক্ৰিয়েট লেংদি ডকুমেণ্টছ টু ৰেকৰ্ড ইম্পৰ্টেণ্ট ইনফৰমেশ্যন ফৰ বেটাৰ আণ্ডাৰষ্টেণ্ডিং এণ্ড ৰিটেনশ্যন টু ৰাইট এ ফাইনেল এছে টু ছামাৰাইজ এণ্টায়াৰ টেক্সট বুক শুদ্ধ উত্তৰ হ'ব টু ৰেকৰ্ড ইম্পৰ্টেণ্ট ইনফৰমেশ্যন ফৰ বেটাৰ আণ্ডাৰষ্টেণ্ডিং এণ্ড ৰিটেনশ্যন সেইকাৰণে নোট টেকিংটো কৰা হয় নেক্সট which of the following methods is commonly used for effective note taking ফলপ্ৰসূ নোট টেকিঙৰ বাবে কোনটো মেথডটো ব্যৱহাৰ কৰা হয় ৰাইটিং ইন ফুল চেণ্টেঞ্চেছ অনলি দ্য কৰ্নেল মেথডছ ইউজিং অনলি বুলেট পইণ্টছ উইথাউট কণ্টেক্স হাইলাইটিং এভৰিথিং দ্য কৰ্নেল মেথড এইটো খুব বেছি ব্যৱহাৰ কৰা হয় যদি আপোনালোকে নাজানে গুগলত মাৰি চাব বা ইউটিউবত মাৰি চালে সেইটো ওলাই আহিব Next, what should be included in the summary section of the Cornell method? Cornell method or summary section at kuntu bostami bharao. Only new vocabulary, a concise overview of the main points covered, detailed explanations of every topic, personal opinions about the topics, a concise overview of the main points covered. Next, which technique is best for making notes during a lecture? Lecture kori লেকচাৰ যদি আপুনি উপস্থিত আছে তেতিয়া কোনটো মানে বেষ্ট টেকনিক হয় নোট টেকিঙৰ ৰাইটিং ডাউন এভৰিথিং দ্য লেকচাৰাৰ চেজ লিছনিং এক্টিভলি এণ্ড ছামাৰাইজিং কি পইণ্টছ ৰিডিং ফ্ৰম এ টেক্সট বুক ডুডলিং টু ষ্টে এংগেজ লিছনিং এক্টিভলি হ'ব আৰু ছামাৰাইজিং দ্য কি পইণ্টছ হ'ব হোৱাট ইজ দ্য বেনিফিট অফ ইউজিং এব্ৰিভিয়েশ্যনছ এণ্ড চিম্বলছ ইন নোট টেকিং নোট টেকিঙত আমি এব্ৰিভিয়েশ্যন ইউজ কৰাটো লাভটো কি দে মেক নোটছ লুক আনপ্ৰফেশ্যনেল দে টেক আপ মোৰ স্পেচ দে ছেভ টাইম এণ্ড স্পেচ এলাউিং ফৰ কুইকাৰ ৰাইটিং দে কমপ্লিকেট দ্য নোটছ শুদ্ধ উত্তৰ দে ছেভ টাইম এণ্ড স্পেচ এলাউিং ফৰ কুইকাৰ ৰাইটিং নেক্সট হোৱাট ইজ দ্য মেইন ডিফাৰেঞ্চ বিটুইন নোট টেকিং আৰু নোট মেকিং নোট টেকিং আৰু নোট মেকিঙৰ মাজৰ মূল পাৰ্থক্যটো কি নোট টেকিং ইজ মোৰ ফৰ্মেল দেন নোট মেকিং নোট টেকিং ইজ ৰেকৰ্ডিং ইনফৰমেশ্যন ৱাইল নোট মেকিং ইজ অৰ্গেনাইজিং এণ্ড চিন্থেচাইজিং ইনফৰমেশ্যন দেৰ ইজ ন' ডিফাৰেঞ্চ দে আৰ ইণ্টাৰচেঞ্জেবল নোট মেকিং ইজ অনলি ফৰ ফাইনেল প্ৰজেক্টছ শুদ্ধ উত্তৰ নোট টেকিং ইজ ৰেকৰ্ডিং ইনফৰমেশ্যন ৱাইল নোট মেকিং ইজ অৰ্গেনাইজিং এণ্ড চিন্থেচাইজিং ইনফৰমেশ্যন তো নোট টেকিং হৈছে ৰেকৰ্ডিং ইনফৰমেশ্যন কিন্তু নোট মেকিং হৈছে অৰ্গেনাইজ কৰি ধুনীয়াকৈ মিলাই চিন্থেচাইজ কৰি লিখা নেক্সট ৱেন ইজ ইট most beneficial to review and revise your note তো নোট মেকিং বা টেকিং কৰাৰ পিছত কোনটো আটাইতকৈ ভাল ৰাস্তা হয় য'ত আমি ৰিভিউ আৰু ৰিভাইজ কৰোঁ নেভাৰ নোটছ আৰ অনলি ফৰ ৰেফাৰেঞ্চ ইমিডিয়েটলি আফটাৰ দ্য লেকচাৰ অৰ ৰিডিং অনলি বিফৰ এক্সাম ওৱান্স এভৰি মান্থ ইমিডিয়েটলি আফটাৰ দ্য লেকচাৰৰ ৰিডিং হ'ব উইথ নোট টেকিং টেকনিক ইনভলভছ ক্ৰিয়েটিং এ মাইণ্ড মেপ তো তলৰ কোনটো নোট টেকিং এটা মাধ্যম হয় য'ত মানে মাইণ্ড মেপটো ব্যৱহাৰ কৰা হয় লাইনিয়াৰ নোট টেকিং আউটলাইনিং ভিজুৱেল নোট টেকিং ছামাৰাইজিং এইটো ভিজুৱেল নোট টেকিং হ'ব হোৱাট ইজ এ কি ফিচাৰ অফ ইফেক্টিভ নোটছ ইফেক্টিভ নোটৰ এটা প্ৰধান বৈশিষ্ট্যটো কি দে আৰ লেংদি এণ্ড ডিটেইল দে আৰ ক্লিয়াৰ কনচাইজ এণ্ড অৰ্গেনাইজ দে ইনক্লুড পাৰ্চনেল অপিনিয়নছ দে আৰ ৰিটেন ইন এ ছিংগল পেৰাগ্ৰাফ দে আৰ ক্লিয়াৰ কনচাইজ এণ্ড অৰ্গেনাইজ উইচ টুল কেন এনহেঞ্চ নোট মেকিঙৰ বাবে কোনটো টুলটো ভাল এ কেলকুলেটৰ কম্পিউটাৰৰ ডিজিটেল নোট টেকিং এপ এ নোটবুক উইথ ব্লেংক পেজেছ এ ৰুলাৰ শুদ্ধ উত্তৰ এ কম্পিউটাৰৰ ডিজিটেল নোট টেকিং এপ এতিয়া আহোঁ আমি আৰ্টিকল ৰাইটিং হোৱাট ইজ দ্য প্ৰাইমেৰী পাৰ্পজ অফ এন আৰ্টিকল ৰাইটিং বা আৰ্টিকল টু এণ্টাৰটেইন দ্য ৰিডাৰ টু ইনফৰ্ম পাৰ্চুৱেট অৰ এণ্টাৰটেইন এন অডিয়েন্স টু প্ৰভাইড এ পাৰ্চনেল ডায়েৰী এণ্ট্ৰি টু ছামাৰাইজ এ নভেল টু ইনফৰ্ম পাৰ্চুৱেট অৰ এণ্টাৰটেইন এন অডিয়েন্স নেক্সট which of the following elements is essential in the introduction of an article
আৰ্টিকুলাৰ ইন্ট্ৰডাকশ্যনৰ বাবে তলৰ কোনটো তত্ত্বটো জৰুৰী এ ডিটেইল এক্সপ্লেনেশ্যন অফ এভৰি পইণ্ট এ হুক টু এংগেজ দ্য ৰিডাৰ এণ্ড এ ক্লিয়াৰ থেচিছ ষ্টেটমেণ্ট ইৰেলিভেণ্ট পাৰ্চনেল এনেকডটছ এ লিষ্ট অফ ৰেফাৰেঞ্চেছ শুদ্ধ উত্তৰ এ হুক টু এংগেজ দ্য ৰিডাৰ এণ্ড এ ক্লিয়াৰ থেচিছ ষ্টেটমেণ্ট আৰম্ভণিতে এনেকুৱা এটা থেচিছ ষ্টেটমেণ্ট বা এনেকুৱা এটা হুক ব্যৱহাৰ কৰি থ'ব লাগে যিটো মানুহক ধৰি ৰাখে In article writing, what is the function of subheading? Article writing ot subheading or কাৰ্যটো কি to confuse the reader, to break up the text and guide the reader through the article, to make the article look longer, to replace the need for paragraphs. শুদ্ধ উত্তৰ to break up the text and guide the reader through the article. Next, what type of tone is typically used in a formal article? Formal article আমি সাধাৰণতে কেনেকুৱা সুৰ ব্যৱহাৰ কৰোঁ casual and conversational, humorous and sarcastic, objective and informative, emotional and subjective. এয়া হ'ব objective হ'ব লাগিব আৰু informative হ'ব লাগিব. Which of the following should be avoided in an article? তলৰ কোনটো আমি article writingত ব্যৱহাৰ নকৰোঁ clear and concise language, overly complex jargon without explanation, relevant examples and evidence, a strong conclusion. Overly complex jargon without explanation. আপুনি এক্সপ্লেইন নকৰাকৈ টান শব্দ বা কনচেপ্ট ব্যৱহাৰ কৰিলে নহ'ব হোৱাট ইজ দ্য বেষ্ট ৱে টু এনচিয়ৰ এন আৰ্টিকল ইজ এংগেজিং আৰ্টিকল ৰাইটিঙত যাতে সকলো মানুহে যেতিয়া আৰ্টিকলটো পঢ়িব যিকোনো ব্যক্তিয়ে সেইটো যাতে তেওঁলোকক ধৰি ৰাখিব পাৰে সেইকাৰণে আপুনি কি কৰিব ইউজ লং কমপ্লিকেটেড চেণ্টেন্সেছ ইনক্লুড কোটছ এনেকডটছ এণ্ড ৰিলেটেবল এক্সাম্পলছ ৰাইট ইন এ মনোটনাছ ষ্টাইল ফ'কাছ অনলি অন ফেক্টছ উইথাউট কণ্টেক্স ইনক্লুড কোটছ এনেকডটছ এণ্ড ৰিলেটেবল এক্সাম্পলছ হ'ব শুদ্ধ উত্তৰ হাউ শুড দ্য কনক্লুজন অফ এন আৰ্টিকল বি ষ্ট্ৰাকচাৰ্ড আৰ্টিকলৰ এণ্ডিংটো কেনেকুৱা মানে গাঁথনিটো হ'ব লাগে introduce new ideas, summarize the main points and provide a final thought or call to action, restate the introduction word for word, leave the reader with unanswered questions. শুদ্ধ উত্তৰ হ'ব আপুনি সেইটো summarize কৰিব লাগিব main point আৰু final thought এটা call to action কাৰণে দিব লাগিব what type of articles are typically written for academic journal journalৰ কাৰণে আমি কেনে ধৰণৰ এটা মানে কেনেকুৱা আমি সেইটো কিবা কৰোঁ কেনেকুৱা আৰ্টিকল আমি লিখোঁ opinion pieces, research articles with empirical data and citations, lifestyle articles, travel blogs. Research articles with empirical data and citation. Empirical is practical. When writing an article, what is important to consider about the target audience? Article লিখোঁতে আমি target audience বাবে কি কথাটো আমি লিখিব লাগে বা কি কথা ভৰাব লাগে use technical jargon to impress them tailor the content and tone to meet their interest and level of understanding write as if the audience is not knowledgeable focus solely on personal opinion to hobo to tailor the content and tone to meet their interest and level of understanding to ইয়াৰ লৈকে আজি সামৰিছোঁ